गाइस वेलकम बैक टू माय चैनल मय करबी स्वागतम जनाइसे एसएमएस ब्लॉगर यूट्यूब चैनलले आरो बहुत दिन होल आपनलोक ब्लॉग वीडियो दिया नाय बहुते इंस्टाग्रामत मेसेज करी आसे ब्लॉग वीडियो दिबोले मय एकेदिन असलते रेसिपी वीडियो हे दियासु कियो जानु आही बोले ভাল লাগা নাই फ्रंट कैमरा আজি ভাবিলো অলপ মুডটো ঠিকই আছে ব্লগ ভিডিওটাকে দি দিউ আৰু এতিয়া সময় হৈছে 8:15 মানে গধুলি দে सो मैं आहिसु पाखर ले देखा पाइसे अपना लुके पिस्तो एते तो खदा देखिए थाके न होय जानो एटा আজি কি বনাম মই কেনে কি ৰাতি কামখিনি কৰো আপনা লোকক দেখুৱাই যাম মই এতিয়া হে পাহৰি গৈছিল দে বহুত দিন হৈ গল 5 দিন মান হলে থাকে মোর সকলো মুসলিম ভাই বান্ধৱী বন্ধু ভাই হনি সকলোকে रमजान शुभेच्छा जानालो बेहबा बहुत देरी हो गल बहुत इन्स्टाग्राम मैं ब्लग कर मानने जी मोर यूट्यूबर फ्रेंड आसेक दिया ना सो आज मैं शुभेच्छा जानालो तुम लोग रजा भल पालन करा शुभेच्छा थकिल बोलो मेयोनीज आपनालोकर बाबे म रेसिपी तो बनाइसु आरो अपलोड करिम दे साइ থাকিব আপোনালোকে আৰু এতিয়া মই পাচলি অলপ ধুই আছো পটল জি আনিছিলে কাৰণ ধুলি বালি এনেকে বজাৰৰ পৰা আহে বিজানুটো আহে আৰু তেনেকে ফ্ৰিজত মই নথাও ভালৰে ধুই মেলি হুকাই ফ্ৰিজত থৈ দিও আৰু তেতিয়া ভালেও থাকে সবজিখিনি আৰু ডাইৰেক্ট আনি বনাব পাৰি बाकी साफा हो फ्रीज आदि और इतना कणी एन आंजा बनम बेलेग आज एक नबना अक भात और कणी कारण लकडाउन हो सब्जी तब्जी एक बारे प्रब्लेम इतना कणीख बइल कर बाकी मैं के दौरे बनाओ सिम्पलक अपना देखा जा मैं कणीटा बइल कर पेन फ्राई कर लैसो हालधि अलग सानि लैछु फ्राई करा होल एतिया एइखन केराहित मय आंजार जुलखन बनाम कुनिर गटिके जुखमते तेल दिसु आरो एकेबारे सिम्पल एतिया इयात मय तेलते पियाज आरो जलकियाखिनि अलग भाजि आरो परत आदा नहरु दिसु आदा नहरुखिनि दि याते हालधि नमक दिम बेलेग मसला एक निदि आज मैं गरम मसलाओ व्यवहार नकरो और आदा नहरुखिनि भजा हले इयाते बिलाही और आलुखिनि दि भाजी पानीखिनि दि जाम मैं आपनालोकक देखाय गयेछो मैं केनेके बनायेछो এতিয়া অলপমান মই ইয়াতে কেঁচা ধনিয়া পাত দিছো কুটি আৰু এতিয়া এখিনি হৈ গল ঢাকন মাৰি ৰাখি দিম ভাত পানী হৈ গল এতিয়া খাও টাইম হল 9:30 মান হল থাকে একো বনোৱা নাই আপোনালোকে দেখিছে ৰেচিপিটো কোনি বনাইছিল আৰু ভাত लकडाउन हो एक ना घर सब्जी बहुते कम आस गए अलग कमार कमार चल क्या सो मैं भाई बाढ़ लम मानु जाने अपने दिन गए खा टान लगे और अपना बार
लॉकडाउन में की कोई ऐसा बना रोस्टो मॉय ब्लॉग भी लाख साया सो बारो जाग जाग मॉय सब्सक्राइब करी सो त्याग लोग और वीडियो भी लाख साया सो स्पेशियली অসমীয়া ছোৱালী ৰেখা তেওঁৰ বিষয়টো মই প্ৰথমতে গমেই পোৱা নাছিলোঁ পিছত সেনেকৈ চাওঁতে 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 আহি গ'ল আৰু ভাল লগা হৈ গ'ল আৰু বহুতেই ভাল লাগে তেওঁৰ পৰা বহুত শিকিব পাৰিলোঁ ৰেচিপিবিলাকো শিকিলোঁ আৰু মোৰ চেনেলতো তেনেকুৱা ধৰণৰ ৰেচিপিবিলাক আপোনালোকে পায়ে থাকে মই অলপ বেলেগ টাইপত বনাওঁ তেওঁকো অলপ ফলো কৰোঁ ভাল লাগে আৰু আপোনালোকে কাৰ কাৰ ভিডিঅ' চাই জনাবচোন আৰু এতিয়া মই ভাতটো বাঢ়ি লওঁ বস্তু মানে বিচাৰি পোৱাটো বহুত মানে কি হয় জানেইতো মোৰ বাচন বৰ্তন ওপৰত থোৱা মানে কি ইয়াতে বক্স নাই যেনেকৈ তেনেকৈ থ'ব লগা হৈ যায় তাৰ কাৰণে প্ৰব্লেমে বস্তু এতিয়া মই ভাতটো বাঢ়ি লৈছোঁ বহুত টাইম পিছত মই আপোনালোকৰ সন্মুখত আহিলোঁ আকৌ ভাত পানী খালোঁ আপোনালোকে দেখিলে মই স্কিন কেয়াৰ কৰিলোঁ অলপ হাজবেণ্ডটো শুলে এতিয়া অলপমান টিভি চাই আছোঁ মই পাহৰি গৈছিলোঁ মই যে ব্লগিং কৰি আছোঁ আৰু পিছত মোৰ মনত পৰিলে অ' মইচোন ব্লগিংটো আধৰুৱা কৰিলোঁ কি কৰিব এয়াই জীৱন লকডাউন হৈ আছে সকলোৱে ঘৰতে থাকক আৰু বহুতে মোক সুধি আছে মই ক'ৰ হয় কি মোৰ ক'ত ঘৰ মই নলবাৰীৰ ছোৱালী নলবাৰীতে মই বিয়া হৈছোঁ কিন্তু এতিয়া আমি চাকৰি সূত্ৰে গোলাঘাটত থাকোঁ
নিজৰ বিষয়ে ক'লোঁ, নিজেই ক'ব লগা হ'ল, আপোনালোকে সুধি থাকে যে আপোনালোকে সোধা কাৰণে মই ক'লোঁ আৰু। আৰু এতিয়া মই মোৰ ঘৰটো দেখুৱাম, মই কি ঘৰত থাকোঁ, ক'ত থাকোঁ, মোৰ ঘৰ কেনেকুৱা, গোটেইখিনি দেখুৱাম আপোনালোকক। আৰু আপোনালোকে যদি মোৰ ভিডিঅ' চাই ভাল পায় তেতিয়াহ'লে লাইক কৰিব, আৰু যদি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই এতিয়ালৈকে তেতিয়াহ'লে ছাবস্ক্ৰাইবো কৰি ল'ব। আৰু এতিয়া মই শুবলৈ যাওঁ, বহুত দেৰি হ'ল, 11টা হ'লেই, টোপনিও লাগিছে। গতিকে আজিৰ কাৰণে মই ভিডিঅ'টো এণ্ড কৰোঁ। আজিৰ পৰা মই মাজে মাজে ব্লগ দিম আৰু মাজে মাজে ৰেচিপি ভিডিঅ' দিম। তেতিয়াহ'লে আজিৰ কাৰণে গুড নাইট সকলোকে, বাই।